হেল্ল' ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু নাগৰী এণ্টাৰটেইনমেণ্টৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম, আজিৰ এই ভিডিঅ'টোত কথা পাতিম ৰুবুল ক্ৰিয়েশ্যন নামৰ এটা ইউটিউব চেনেলে আগবঢ়োৱা ভিডিঅ' ভাইৰেল হৈছিল বা ভিডিঅ'টোত কিছুমান কথা কৈছিল যাৰ কাৰণে ল'ৰাটো এৰেষ্ট হ'ব লগা হ'ল। সেই সম্বন্ধে মই আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু সেই ভিডিঅ'টো সম্বন্ধে এই ভিডিঅ'টোত মই কেইটামান কথা ক'বলৈ লৈছোঁ। ব'লক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। হয় ফ্ৰেণ্ডছ, আগৰ ভিডিঅ'টোত মই কৈছিলোঁৱে এই ভিডিঅ'টোত কথাবিলাক মোৰ সম্পূৰ্ণ ব্যক্তিগত মত, আৰু ভিডিঅ'টোত মই কৈছিলোঁ যে নতুন উঠি অহা যিবিলাক নতুন নৱপ্ৰজন্মৰ ইউটিউবাৰ, তেওঁলোকে যাতে কোনো এনেকুৱা কাম নকৰে যাৰ কাৰণে তেওঁলোক জেললৈ যাব লগা হয়। কিন্তু তাতে এনেকুৱা কিছুমান কমেণ্ট যিবিলাক কথা ভাবিব নোৱাৰি, এনেকুৱা কিছুমান কমেণ্ট আহিছে যিবিলাক কথা মই ল'ৰাটোক ছাপোৰ্ট কৰিব লাগে, মই নিজৰ পপুলাৰিটিৰ কাৰণে বনাইছোঁ, মই অমুক কৰিছোঁ তমুক কৰিছোঁ, বহুত বেয়া বেয়া ভাষাৰেও আছে কমেণ্টবিলাক দিছে মোৰ ভিডিঅ'টোত। সেই ভিডিঅ'টোত আপোনালোকে ভিডিঅ'টো যদি চাই তেতিয়াহ'লে গম পাব যে সেই ভিডিঅ'টোত কেনেকুৱা ধৰণৰ ভাষা ব্যৱহাৰ কৰিছে। সঁচা কথা ক'বলৈ গ'লে এজন ইউটিউবাৰ তেনেকুৱা এক কাণ্ড কৰিছে আৰু নতুন উঠি অহা ইউটিউবাৰসকলক যাতে তেনেকুৱা একো কাম নকৰে সেই বিষয়েহে মই মোৰ মতামত জনাব বিচাৰিছিলোঁ। ৰুবুল ক্ৰিয়েশ্যনে ভাল কৰিছে বেয়া কৰিছে সেইবিলাক বহুত পিছৰ কথা, সেইবিলাক বেলেগ এটা কথা, সেইবিলাক জাজ কৰাৰ অধিকাৰ মোৰ নাই। সেইবিলাক ভাল বুলি কোৱাৰ বা বেয়া বুলি কোৱাৰ মই ক'ব বিচৰা নাই। মই জাষ্ট ক'ব বিচাৰিছোঁ যে সেইখিনি কামৰ কাৰণে ল'ৰাটো জেলত যাব লগা হ'ল, যে ইউটিউবৰ মজিয়াত আহি জেলত যাব লগা হ'ল। গতিকে নতুন ইউটিউবাৰসকলে তেওঁলোকে যাতে এনেকুৱা একো কাম নকৰে যাৰ কাৰণে তেওঁলোক জেলত যাব লগা হয়। মই জাষ্ট সেইখিনি কথাই ক'ব বিচাৰিছিলোঁ যে তোমালোকে বা আপোনালোকে নতুন ইউটিউবাৰ সৰু সৰু হওক ভাইটিসকল, তোমালোকে এনেকুৱা এটা কাম নকৰিবা যাৰ কাৰণে তোমালোক জেলত যাব লগা হয় বা কাৰোবাৰ ৰসত পৰি কাৰোবাৰ উৎসাহত আহি এনেকুৱা এটা কাম নকৰি। মই জাষ্ট সেইখিনি কথা ক'ব বিচাৰিছিলোঁ। কিন্তু তাৰ বিনিময়ত অসমত বাংলাদেশী অনাৰ বিৰোধিতা আমিও কৰিছোঁ। আমি ইউটিউবাৰ বহুত ইউটিউবাৰেও এই বিৰোধিতা কৰিছে যে অসমত বাংলাদেশী আনিব নালাগে। সেই সম্বন্ধে মই আগত এটা ভিডিঅ' আপলোড কৰিছোঁ যে অসমৰ ইউটিউবাৰসকলৰ মতামত, সেই সম্বন্ধে মই এটা ভিডিঅ' আপলোড কৰিছোঁ। সেই ভিডিঅ'টো আপোনালোকে চাব পাৰে। অসমত বাংলাদেশী অনাৰ সম্পূৰ্ণ ময়ো বিৰোধিতা কৰোঁ, মই সম্পূৰ্ণই বিৰোধিতা কৰোঁ। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল 2016ৰ বিৰোধিতা ময়ো কৰোঁ। কিন্তু ইয়াতে কথাটো হ'ল যে সেইবুলি মই চৰকাৰক এনেকুৱা কিছুমান ভাষাৰে এনেকুৱা কিছুমান বেয়া শব্দৰে গালি দিব নালাগে যাৰ কাৰণে মই গোটেই লাইফ পস্তাব লাগে, মই জেইলত যাব লগা হ'ব পাৰে। কাম কৰিছে, ল'ৰাটোক ছাপোৰ্ট কৰিছে, বহুতে ছাপোৰ্ট কৰা দেখা পাইছে যে মোৰ ভিডিঅ'টোৰ তলত মোৰ সাহস নাই, এনেকৈ কমেণ্ট আছে যে তোৰ সাহস নাই, ল'ৰাটোৰ সাহস আছে, ল'ৰাটোৰ দমদাৰ হয়, তেজ গৰম আছে, সেইকাৰণে ল'ৰাটো এনেকৈ কৰিছে। সেইটো কথা নহয় যে মোৰ তেজ গৰম থাকিছে, মোৰ সাহস নাই, সেইবুলি তেনেকৈ সাহস দেখাবলৈ গৈ যদি জেইলত যাব লগা হয়, চৰকাৰক বেয়া বেয়া ভাষাৰে গালি দিয়াটোৱে যদি সাহস হয়, তেনেহ'লে মোৰ সাহস নাই। মই চিধা কথা ক'ম, মোৰ সাহস নাই। গতিকে শেষত এটা কথাই ক'ম যে ৰুবুল ক্ৰিয়েশ্যনৰ ওপৰত মই আগত যিটো ভিডিঅ' বনাইছিলোঁ বাৰু এই ভিডিঅ'টো মোৰ সম্পূৰ্ণ ব্যক্তিগত মতামত, ইয়াত কোনো বেলেগ কোনো মতামত নাই। ল'ৰাটোক ছাপোৰ্ট কৰা বা চৰকাৰক বিৰোধিতা কৰা বা চৰকাৰৰ ছাপোৰ্ট কৰা ল'ৰাটোৰ বিৰোধিতা কৰা তেনেকুৱা কোনো ধৰণৰ ইণ্টেনশ্যন নাই। মই জাষ্ট নতুন ইউটিউবাৰসকলৰ এটাই কথা ক'ম, আগতে যিটো কথা কৈছিলোঁ এতিয়া সেইটো কথা ক'ম যে কাৰোবাৰ ৰসত পৰি কাৰোবাৰ উৎসাহত এনেকুৱা কাম কৰিব নালাগে যাৰ কাৰণে গোটেই লাইফ পস্তাব লাগে। আৰু শেষত এটাই কথা ক'ম, যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি আপুনি আমাৰ চেনেলটোত নতুন তেতিয়াহ'লে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।